का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। গৃহ বিভাগৰ অনুমোদন পালে শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব নিলম্বিত এডিচি সুকন্যা বৰা, চাকৰিৰ পৰাও বৰখাস্ত হ'ব সুকন্যা, দুটাকৈ বেংক একাউণ্টত জমা আছে 1 কোটিতকৈও অধিক টকা, বৰ্তমান গুৱাহাটী এৰি অন্য ঠাইলৈ যাব নোৱাৰিব সুকন্যা বৰা। অৱসৰপ্ৰাপ্ত সামেদ আলীৰ গুৱাহাটীৰ 4 ঠাইত আছে বিশাল সম্পত্তি, 31টা বিভিন্ন বেংকৰ পাছবুক জব্দ, CM ভিজিলেন্সৰ পানী টেংকী, চিলিঙতো ধনৰ সন্ধানত ভিজিলেন্সে চলাইছিল অভিযান। IAS শেৱালী দেৱী শৰ্মাৰ জামিন নাকচ, বিশেষ ন্যায়াধীশৰ আদালতে নাকচ কৰিলে জামিন, SCERT পুঁজিৰ 105 কোটি টকাৰ কেলেংকাৰীৰ অভিযুক্ত শেৱালী দেৱী শৰ্মা, এতিয়াও কেন্দ্ৰীয় কাৰাগাৰত শেৱালী দেৱী শৰ্মাৰ লগতে 2 জি জোৱান। সপ্তম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলোৱা বিদ্যালয়ৰ অধ্যক্ষই জামিন পোৱাৰ পাছত উত্তপ্ত মৰাণহাট, নিলম্বিত শিক্ষক চিৰঞ্জিৎ ভট্টাচাৰ্যক কঠোৰ শাস্তি বিহাৰ দাবীত উত্তাল প্ৰতিবাদ, রাজপথতে প্রতিবাদকারীরে হতাহতি আরক্ষের। যোরহাটর লেসুবাড়ীত বিস্ফোরিত হয়েছিল গ্রেনেড, আরক্ষীর সঙ্গে NIA বিস্ফোরণের তদন্ত অব্যাহত রাখিছে, খেরা ছাউনির সংঘটিত হওয়া এটা ডাস্টবিন চুচুরময় হয়েছিল এই বিস্ফোরণ। নিজের মাটি ঘুরাই পালে অম্বিকাগিরি রায়চৌধুরীর পরিয়ালে, এটা দালাল চক্রয় পরিয়ালর অজ্ঞাতে মাটি বিক্রি করেছিল আন এটা পরিয়ালক, দিসপুরের বৃহৎ ভূমি কেলেঙ্কারিতে জড়িত 24 গৰাকীক এতিয়ালৈকে গ্রেপ্তার। নমস্কার, এয়া গাঁও চহর জেলার খবর, মই কৃপাঞ্চল রাজবংশী। আরম্ভণিতে এটা ব্রেকিং নিউজ, IAS শেৱালী দেৱী শৰ্মাৰ জামিন নাকচ কৰিছে, বিশেষ ন্যায়াধীশৰ আদালতে নাকচ কৰিছে জামিন, SCERT পুঁজিৰ 105 কোটি টকাৰ কেলেংকাৰীৰ অভিযুক্ত শেৱালী দেৱী শৰ্মা, বৰ্তমান কেন্দ্ৰীয় কাৰাগাৰত আছে শেৱালী দেৱী শৰ্মা, সমগ্র কেলেংকাৰীত নাম সাঙুৰ খাই গ্ৰেপ্তাৰ হৈছিল SCERTৰ বহু বিষয়া কৰ্মচাৰী, লগতে RTI কৰ্মী আৰু সাংবাদিকো গ্ৰেপ্তাৰ হৈছিল, আৰু তাৰ পাছত জামিন বিচাৰি আবেদন কৰিছিল মূল অভিযুক্ত শেৱালী দেৱী শৰ্মাই, কিন্তু তেওঁৰ জামিন নাকচ কৰিছে বিশেষ ন্যায়াধীশৰ আদালতে, নাকচ কৰিছে জামিন 105 কোটি টকাৰ কেলেংকাৰীৰ অভিযুক্ত এগৰাকী শেৱালী দেৱী শৰ্মা, তেওঁ বৰ্তমান কাৰাগাৰত আছে, লগতে তেখেতৰ 2 গৰাকী জি জোৱাইও কাৰাগাৰতে আছে। SCERTৰ সৈতে এই কেলেংকাৰীৰ সৈতে বিষয়া কৰ্মচাৰী, RTI কৰ্মী, সাংবাদিকো গ্ৰেপ্তাৰ হৈছে। লোক নির্মাণ বিভাগের অবসরপ্রাপ্ত অভিযন্তা সামেদ আলীর সম্পত্তি দেখি হতবাক হয়েছে CM ভিজিলেন্স, এটার পিছত আনটো সম্পত্তির তথ্য পোহরলৈ আহিছে সামেদ আলীর, দক্ষিণ খরণিয়াত আছে সুবিশাল অট্টালিকা, অট্টালিকার গাতে লাগি আছে এটা এপার্টমেন্ট, এপার্টমেন্টত সামেদ আলীর আছে 4টা অত্যাধুনিক ফ্লেট, জোনালীত আছে অন্য এটা ফ্লেট, সরুমতরিয়াত আছে আন এটা 3 মহলীয়া প্রাসাদ, মহানগরীর হাউকুচিতো আছে মাটি সম্পত্তি, বরাক ভেলিটো সামেদ আলীর সম্পত্তি থাকার তথ্য। সামেদর ঘরের পৰা উদ্ধার করেছে 31খন বিভিন্ন বেঙ্কর পাসবুক, কালিলৈকে 25খন উদ্ধার করেছিল, আজি পুনের 6খন উদ্ধার করেছে। এই মুহূর্তলৈ সামেদ আলিয়ে বেঙ্ক লকারের তথ্য জানা নাই, লকারত বহু পরিমাণের নগদ ধন থাকার সন্দেহ করেছে CM ভিজিলেন্সে, পানী টেংকি চিলিঙতো ধন বিচাৰি CM ভিজিলেন্সে অভিযান চলালে, আজি অন্য ব্যক্তির নামত সামেদ আলিয়ে ক্রয় করে রাখিছে কেবাখনো বিলাসী বাহন, সামেদর পাসপোর্টত বহু কেইখন বিদেশ ভ্রমণের তথ্যও পোৱা গৈছে, ভিজিলেন্সর তদন্তত কোনো সহযোগিতা করা নাই সামেদ আলিয়ে, যিসমূহ জেলাত কার্যনির্বাহ করেছিল সেইসমূহ জেলার সংশ্লিষ্ট কর্তৃপক্ষলৈ CM ভিজিলেন্সে পত্র প্রেরণ করেছে, করিমগঞ্জত কাম করেছিল, একধরণে কার্বি আংলঙত করেছিল, একধরণে তেখেতে ডিমা হাসাউত করেছিল, হাফলঙত করেছিল, এইসমূহত ইতিমধ্যে পত্র প্রেরণ করা হয়েছে। লোক নির্মাণ বিভাগৰ অবসরপ্রাপ্ত কার্যবাহী অভিযন্তা সামেদ আলীর ঘৰত CM ভিজিলেন্সে বৃহৎ পরিমাণের সোণৰ অলংকার উদ্ধার করেছে, লগতে বহু আপত্তিজনক নথিপত্র উদ্ধার করেছে। CM ভিজিলেন্সে অভিযান চলাই সামেদ আলীর ঘৰৰ পৰা জব্দ করেছিল 25খন বেঙ্কর পাসবুক, বৃহৎ পরিমাণের হাসপাতালের বিল, শেহতীয়াকৈ আৰু 6খন পাসবুক জব্দ করেছে,
31 খনলৈ বৃদ্ধি পালে মুঠ জব্দ কৰা পাসবুকৰ সংখ্যা বৃহৎ পৰিমাণৰ হাস্পতালৰ বিল তেওঁলোকে জব্দ কৰিছে হাস্পতালৰ বিলসমূহ ভুয়া বুলি সন্দেহ কৰিছে ভিজিলেন্সে বিলৰ নামত বৃহৎ ধন ব্যয় কৰা দেখুৱাইছে চতুৰ সামেদে হুকুৰবাৰে সামেদ আলীৰ ঘৰত সম্পত্তিত সিএম ভিজিলেন্সে অভিযান চলাইছিল গুৱাহাটীৰ চাৰি ঠাইত ঘৰ মাটি সম্পত্তি থকাৰ লগতে বৰপেটাতো সামেদ আলীৰ বিশাল মাটি সম্পত্তি থকাৰ কথা গম পাইছে ভিজিলেন্সে পূব খৰণীয়াৰ লালমাটি পথত থকা মূল বাসগৃহৰ কাষতে এটা ফ্লেট আছে সামেদ আলীৰ সামেদ আলীৰ সম্পত্তিৰ তালিকা দেখিলে চকু কপালত উঠিব আপোনাৰ সুকন্যা বৰাৰ দৰে বিশাল সম্পত্তিৰ গৰাকী সামেদ গুৱাহাটীত চাৰি ঠাইত বিশাল অট্টালিকা আছে ভূমি আছে গুৱাহাটীৰ গান্ধীবস্তিত এটা বিশাল অট্টালিকা আছে সৰু মটৰীয়া জোনালীত বিশাল পৰিমাণৰ সম্পত্তি আছে কৰিমগঞ্জত দীৰ্ঘ সময় ধৰি চাকৰি কৰিছিল সামেদ আলীয়ে 2022 বৰ্ষত কৰিমগঞ্জৰ পৰা অৱসৰ লৈছিল তেখেতে কৰিমগঞ্জত কাম কৰি থাকোঁতে নামে বেনামে বহু সম্পত্তি ঘটিছিল লোকনিৰ্মাণ বিভাগৰ পথ নিৰ্মাণ বিভাগৰ দায়িত্বত আছিল কাৰ্যবাহী অভিযন্তাগৰাকী হাফলঙতো চাকৰি কৰিছিল দুৰ্নীতিগ্ৰস্ত সামেদ আলীয়ে তাতো বিশাল সম্পত্তি গঢ়িছিল সামেদে এতিয়া সামেদ আলীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰাৰ পাছত সোধা পোছা অব্যাহত ৰাখিছে সম্পত্তিৰ পাহাৰ দেখি চকু কপালত উঠিছে চিএম ভিজিলেন্সৰ শেহতীয়া আৰু কি আমি জানিম সতীৰ্থ সাংবাদিক বীৰিঞ্চি কুমাৰ ডেকা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে বীৰিঞ্চিৰ ওচৰলৈ আহিছোঁ বীৰিঞ্চি আৰু অধিক জানিম শেহতীয়াকৈ আজি ক'ত ক'ত অভিযান চলালে নিশ্চয় কৃপাঞ্জল যে আচলতে 2022 বৰ্ষৰ আগষ্ট মাহত ছিদ্দিক আহমেদ আচলতে সেই সময়ত কংগ্ৰেছৰ বিধায়ক আছিল আৰু পূৰ্বতে আৰু এই ছিদ্দিক আহমেদে এগৰাকী দুৰ্নীতিগ্ৰস্ত সামেদ আলীৰ বিৰুদ্ধে এটা অভিযোগ দিছিল চি এম ভিজিলেন্সৰ কাৰ্যালয়ত আৰু তেওঁৰ সেই অভিযোগসমূহ কিমান দূৰ আচলতে সঁচা আছিল সেয়া চি এম ভিজিলেন্সৰ এটা তদন্তকাৰী দল গঠন কৰা হৈছিল আৰু সেই তদন্তকাৰী দলে বিভিন্ন সময়ত বিভিন্ন নথি পত্ৰ পৰীক্ষা কৰিছিল আৰু যেতিয়া দেখা পোৱা গৈছিল যে সামেদ আলীৰ বিৰুদ্ধে উত্থাপিত হোৱা সেই অভিযোগ আচলতে সঁচা আৰু তেতিয়াই সামেদ আলীৰ বাসগৃহত যোৱাকালি দিনটোত অভিযান চলিছিল আৰু প্ৰায় গোটেই দিনজোৰা তেওঁৰ যি গান্ধীবস্তিত থকা তেওঁৰ নিজৰ যি ঘৰ বিলাসী যি ঘৰ আৰু তেওঁৰ ঘৰৰ কাষতে থকা যি চাৰিটাকৈ এপাৰ্টমেণ্ট সেই এপাৰ্টমেণ্টত প্ৰায় নিশালৈকে চলিছিল সেই অভিযান আৰু সেই অভিযানকালত বহু পৰিমাণৰ আচলতে পাছবুক পোৱা গৈছে সেই 31 খনলৈ ইতিমধ্যে বৃদ্ধি পাইছে সোণৰ আ অলংকাৰ পোৱা গৈছে আৰু তেওঁৰ ঘৰত যিসমূহ ইণ্টেৰিয়ৰ লগাইছে সেইসমূহ যথেষ্ট মূল্যৱান বুলি ইতিমধ্যে চি এম ভিজিলেন্সৰ দলে ইতিমধ্যে কৈছে তেওঁ বহুবাৰ বিদেশ ভ্ৰমণ কৰিছে বিদেশ ভ্ৰমণৰ নামতো তেওঁ বহু টকা খৰচ কৰা আচলতে দেখুৱাইছে আৰু দেখা পোৱা গৈছে তেওঁ কিন্তু যি তদন্ত চলিছে চি এম ভিজিলেন্সৰ সেই তদন্তত কিন্তু তেওঁ আচলতে সহযোগিতা কৰা নাই যাৰ বাবে তদন্তকাৰী দল যথেষ্ট বিমূৰত পৰিছে যোৱাকালি দিনটোত তেওঁৰ ঘৰত থকা যি পানী টেংকি আছিল বা যি চিলিঙি আছিল সেই চিলিঙিসমূহতো তেওঁ আচলতে নগদ ধন ৰাখি থৈছে নেকি সেইসমূহ পৰীক্ষা কৰা হৈছিল কিন্তু সেইসমূহত তেওঁ পোৱা নাই বেংকৰ লকাৰৰ ক্ষেত্ৰত তেওঁ কোনো ধৰণৰ এই মুহূৰ্তলৈকে তথ্য দিয়া নাই আৰু বেংকৰ যিসমূহ পাছবুক আছিলে 31 খন পাছবুক পোৱা গৈছে তাৰে কিন্তু অধিকাংশ অন্য ব্যক্তিৰ নামত সেইসমূহ পাছবুক খোলা হৈছিল অৰ্থাৎ তেওঁ যথেষ্ট চতুৰ আছিল যে তেওঁৰ নামত যিহেতু সেইসমূহ ৰাখিব নোৱাৰে গতিকে বেলেগ বেলেগ মানুহৰ নামত সেই বেংক একাউণ্টসমূহ ৰাখিছিল আৰু সেইসমূহ তেওঁৰ নামত ৰখা হৈছিল গতিকে এগৰাকী সামেদ আলীৰ সম্পত্তিৰ পৰিমাণ তেওঁক লগত লৈ অভিযান চলোৱা হৈছে নে পৃথকে পৃথকে ভিজিলেন্সে গোটেইকেইটা ঘৰত অভিযান চলাইছে সেই বিষয়ে কিবা জানিব পৰা গৈছে নিশ্চয়কৈ আচলতে সামেদ আলীক বৰ্তমানলৈকে যিহেতু গ্ৰেপ্তাৰ কৰা হোৱা নাই বা গ্ৰেপ্তাৰৰ পৰ্যায়টো দ্বিতীয় পৰ্যায়ত আছে তেওঁক যিহেতু তেওঁৰ সম্পত্তি ক্ষেত্ৰত যিখন আচলতে তালিকা চি এম ভিজিলেন্সৰ হাতত পৰিছিল সেই তালিকা মতে এগৰাকী সামেদ আলীৰ নামত সেইসমূহ আছে নাই সেইসমূহ পৰীক্ষা কৰি থকা হৈছে সেইখিনি যিখিনি সম্পত্তি এই মুহূৰ্তলৈকে সামেদ আলীৰ পৰা সামেদ আলীৰ হয় বুলি প্ৰমাণ আছে সেইখিনি ইতিমধ্যে জব্দ কৰিছে আৰু তেওঁ যিহেতু ঘৰতেই আছিল তেওঁক লগত লৈ সেইসমূহ অভিযান চলাইছিল আৰু এই মুহূৰ্তত এটা কথা কোৱা হৈছে যে সামেদ আলীক গুৱাহাটী এৰি নাযাবলৈ নিৰ্দেশ দিয়া হৈছে কিয়নো গুৱাহাটীৰ বাহিৰতো বহু সম্পত্তি যিহেতু থকা তথ্য পাইছে গতিকে সেইসমূহৰ পৰা নিৰ্দিষ্ট সেই সংশ্লিষ্ট বিভাগৰ পৰা সেইসমূহ তথ্য নহালৈকে তেওঁক গুৱাহাটীৰ বাহিৰত যাবলৈ তেওঁক বাধা দিয়া হৈছে আৰু কৰিমগঞ্জত ঘৰ থকাৰ কথা অনুমান কৰা হৈছে বা বৰপেটা আৰু হাফলঙতো তেখেতৰ ভূমি সম্পত্তি থকাৰ বুলি সন্দেহ কৰা হৈছে আৰু সেইসমূহৰ বিৰুদ্ধে এতিয়া যিহেতু চলি আছে গতিকে তেখেতৰ সেই আৰু দেখা পোৱা গৈছে তদন্তত যিহেতু তেওঁ সহযোগিতা কৰা নাই সেইকাৰণে যথেষ্ট বিমূৰত পৰিছে তদন্তকাৰী দল তেওঁৰ হাতত নগদ কিন্তু বহু বেছি পৰিমাণৰ টকা কিন্তু লাভ কৰা নাই গতিকে সেইসমূহ যে বেংকৰ লকাৰত
তেওঁ নগদ ধন যে ৰাখিছে সেই সেয়া ইতিমধ্যে নিশ্চিত আছে আৰু সমান্তৰালকৈ যিহেতু পত্ৰ লিখা হৈছিল ভিজিলেন্সে পত্ৰ লিখিছিল পাছপৰ্ট অফিচলৈ পত্ৰ লিখিছিল বেংকসমূহলৈ পত্ৰ লিখিছিল সেইসমূহৰ উত্তৰত বা সেইসমূহৰ ক্ষেত্ৰত কিবা আগবাঢ়িছে নিশ্চয়কৈ আচলতে সামেদ আলীৰ পাছপৰ্ট তেওঁ কালি দিনটোত তেওঁৰ ঘৰতে আচলতে সেই পাছপৰ্টখন বিচাৰি পোৱা গৈছে আৰু তাৰ সেই পাছপৰ্ট চাওঁতে দেখা পোৱা গৈছে যে বহুবাৰ বিদেশ ভ্ৰমণ কৰিছে আৰু দেখা পোৱা গৈছে যে তেখেতৰ সেই যিসমূহ আচলতে তেওঁ লকাৰ সেই লকাৰৰ তথ্যখিনি কিন্তু এই মুহূৰ্তলৈকে দিয়া নাই সেইসমূহ বিচাৰি থকা হৈছে আৰু দুই এদিনতে তেওঁ চি এম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হ'ব আৰু ইতিমধ্যে তেওঁ যিহেতু অৱসৰপ্ৰাপ্ত এগৰাকী বিষয়া তেওঁক কেনেধৰণে গ্ৰেপ্তাৰ কৰা হ'ব বা সেই সকলোখিনি বিষয় ইতিমধ্যে গৃহ বিভাগলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে গতিকে প্ৰথম পৰ্যায়ত তেওঁৰ হাতত থকা সেই সম্পত্তিৰ তালিকা তেওঁৰ হাতত কিমান টকাৰ সম্পত্তি আছে সেইসমূহ কেনেধৰণে আচলতে ঘটিছিল সেইখিনি তথ্য পোৱাৰ পাছতহে গ্ৰেপ্তাৰৰ পৰ্যায়টো দ্বিতীয়লৈ আহিব নিশ্চয় বীৰেঞ্চ কুমাৰ ডেকা ধন্যবাদ জনাইছোঁ আপোনাক বিস্ফোৰণথলীত উপস্থিত হৈছে এন আই এ যোৰহাটৰ লিচুবাৰীত বিস্ফোৰিত হৈছিল এটা গ্ৰেনেড এক সূত্ৰত এই তথ্য প্ৰকাশ পাইছে যোৰহাটৰ সেনা চাউনীত বৃহস্পতিবাৰে এই বিস্ফোৰণটো সংঘটিত হৈছিল সেনা চাউনীৰ পকীবেৰৰ ভিতৰফালে থকা এটা ডাষ্টবিন চুচুৰময় হৈছিল বিস্ফোৰণত বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে আৰক্ষীৰ সৈতে এন আই এ বিস্ফোৰণৰ তদন্ত অব্যাহত ৰাখিছে ইতিমধ্যে তেওঁলোকে তাত উপস্থিত হৈছে উপস্থিত হৈ তদন্ত অব্যাহত ৰখাৰ কথা আমাৰ সতীৰ্থ সাংবাদিক গৌতম বৰাই জনাইছে তেওঁলোকৰ সৈতে অসম আৰক্ষীয়ে পূৰ্ণ সহযোগিতা কৰিছে ইয়াৰ পাছত তেওঁলোক অন্য বিস্ফোৰণস্থলী অৰ্থাৎ তিনিচুকীয়া শিৱসাগৰতো বিস্ফোৰণ সংঘটিত হৈছে তালৈ যাবনে নাযায় সেই কথা বিবৃতিযোগে তেওঁলোকে পৰৱৰ্তী সময়ত জনাব বা এই বিষয়টোক লৈ এই দলটোৱে এন আই এ দলটোৱে কেনেধৰণে আগবঢ়াই লৈ যায় সেয়া তেওঁলোকৰ বিবৃতিত প্ৰকাশ পাব কিন্তু এই মুহূৰ্তত তন্ন তন্নকৈ তেওঁলোকে সেনা চাউনীত উপস্থিত হৈ য'ত বিস্ফোৰণ সংঘটিত হৈছিল সেইসমূহ তেওঁলোকে তন্ন তন্নকৈ পৰীক্ষা কৰিছে সমান্তৰালকৈ তিনিচুকীয়া শিৱসাগৰ আৰু যোৰহাটত ধাৰাবাহিক বোমা বিস্ফোৰণৰ পাছত এই বিষয়টোৰ সৈতে ৰজিতা খোৱা এটা বিষয় আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক চেলেঞ্জ কৰিছে আলফা স্বাধীনে সংবাদ মাধ্যমলৈ কেপ্টেইন ৰুমেল অসমে স্বাক্ষৰ কৰা পত্ৰ প্ৰেৰণ কৰিছে জি পি সিঙক প্ৰত্যাহ্বান জনায় আলফা স্বাধীনে এই পত্ৰখন প্ৰেৰণ কৰিছে তেওঁলোকে দুটা চৰ্ত বান্ধি দিছে আৰু সেই দুটা চৰ্ত যদি মানে তেতিয়াহ'লে আলফা স্বাধীনে সেই প্ৰত্যাহ্বান গ্ৰহণ কৰা বুলি জানিবলৈ দিছে কেপ্টেইন ৰুমেল অসমে এই প্ৰত্যাহ্বান গ্ৰহণ কৰিছে কিন্তু তেওঁলোকৰ দুটা চৰ্ত আছে এটা হৈছে যে চি আৰ পি এফ ব্যৱহাৰ কৰক অসমৰ যুৱক যুৱতীক ব্যৱহাৰ নকৰিব নতুবা এটা সপ্তাহ আপুনি মহানগৰীত বিনা নিৰাপত্তাই থাকক ইয়াৰ আগতে ডি জি পিগৰাকীয়ে তেওঁক ঘৰৰ এড্ৰেছ দিছিল অফিচৰ এড্ৰেছ দিছিল সাধাৰণ লোকক টাৰ্গেট নকৰিব মোৰ ঘৰ আৰু অফিচৰ এড্ৰেছ লওক মোৰ সৈতে কথা পাতক বুলি তেওঁ প্ৰত্যাহ্বান জনাইছিল আৰু সেই প্ৰত্যাহ্বান গ্ৰহণ কৰিছে আলফা স্বাধীনে এই মুহূৰ্তত আমি জ্যেষ্ঠ সাংবাদিক গৌতম বৰাৰ সৈতে সংযুক্ত হৈছোঁ আৰু অধিক বিষয়টো সংক্ৰান্তত জানিম গৌতম বৰা এন আই এ যিহেতু অভিযান চলাই আছে শেহতীয়াখিনি আপোনাৰ পৰা জানি ল'ম হয় কৃপাঞ্জল এটা ডাঙৰ খবৰ আহিছে আমাৰ হাতলৈ যে ইয়াত বৃহস্পতিবাৰে নিশা যি বিস্ফোৰণ সংঘটিত হৈছিলে সেই বিস্ফোৰণটো এটা গ্ৰেনেড বিস্ফোৰণ আছিলে আৰু ইতিমধ্যে আমি বিশ্বস্ত সূত্ৰে সেয়া নিশ্চিত কৰিব পাৰিছোঁ যে যোৰহাটৰ সেনা চাউনীত সংঘটিত বিস্ফোৰণটো এটা গ্ৰেনেড বিস্ফোৰণ আছিলে আৰু সৌভাগ্যক্ৰমেহে কোনো লোক হতাহত হোৱা নাছিলে কিয়নো বৰ্তমান তাৰ স্প্লিণ্টাৰসমূহ বিচাৰি এতিয়াও অভিযান চলি আছে যি বিস্ফোৰণস্থলী আছে এন আই এ এগৰাকী বিষয়াৰ উপস্থিতিত সেনা বাহিনীৰ বম স্কোৱাড তথা অসম আৰক্ষীৰ জ্যেষ্ঠ বিষয়াৰ উপস্থিতিত ইতিমধ্যে অভিযান চলি আছে কিন্তু ডাঙৰ খবৰটো হৈছে যে এই বিস্ফোৰণত গ্ৰেনেড ব্যৱহাৰ কৰা হৈছিলে আৰু সেই গ্ৰেনেড স্প্লিণ্টাৰ থকা সাধাৰণতে কুটাঘাটি কাৰ্যকলাপসমূহত কৃপাঞ্জল যেনেধৰণৰ গ্ৰেনেড ব্যৱহাৰ কৰা হয় তেনেধৰণৰ গ্ৰেনেডেই ব্যৱহাৰ কৰা হৈছিল আমি বিশ্বস্ত সূত্ৰে জানিব পাৰিছোঁ আৰু এই সন্দৰ্ভত বৰ্তমান এন আই এৰ যিগৰাকী তদন্তকাৰী বিষয়া এগৰাকী অতি অভিজ্ঞ বিষয়া আহি যোৰহাটত উপস্থিত হৈছে আৰু তেখেতে বৰ্তমান এই সেনা চাউনীটোৰ বিভিন্ন স্থানৰ পৰা আমি দেখুৱাইছোঁ যে যিটো
সিকিউরিটি গার্ড থাকা যে পোস্ট তার উপর উঠি কিছু সময় পূর্বে এই যে বিস্ফোরণস্থলী পর্যবেক্ষণ করেছে আর উপস্থিত হওয়ার লগে প্রথম তো বিষয়ে খবর করবা গেছে প্রায় আপনি ইতিমধ্যে জানাইছে সেয়া একটা গ্রেনেডই আছে ইয়ার আগতে সম্ভাবনা ব্যক্ত করে থাকা হয়েছিল। গৌতম বড়া আপনার ধন্যবাদ জানাম এই মুহূর্তে আপনি শেহতীয়াকৈ একটা ডর খবর জানাইছে যে বিস্ফোরিত হওয়া সেই গ্রেনেডে আছিল। ভারতের গৌরব গোটে বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল ফরকা সরতাজ হুম শহর সে গাঁও তক সড়কো কা মোহতাজ হুম আর রহা হুম মে আসাম কি সড়কো পর কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুম কমিং সুন কুমার ইঞ্জিনিয়ারিং উই আন্ডারস্ট্যান্ড ইয়োর নিড। গৃহ বিভাগের অনুমোদন পালেই শীঘ্রে গ্রেপ্তার হব নিলম্বিত এডিসি সুকন্যা বরা, চাকরির পরাও শীঘ্রে বরখাস্ত হব সুকন্যা বরা। সুকন্যার দুটাক ব্যাংক একাউন্টত জমা আছে এক কোটিতক অধিক টাকা, এতিয়াও তথ্য আহিবলৈ বাকি আছে পঞ্জাব ন্যাশনাল ব্যাংকর পরা। সিএম ভিজিলেন্সর তদন্তত সহযোগিতা করা নাছিল এইগৰাকী চতুর বিষয়ায়, জেরাত তদন্তকারী বিষয়ার ধমকত কান্দি কান্দি বহু কথাই কলে সুকন্যায়। ইতিমধ্যে সুকন্যার বিরুদ্ধে চলি আছে দুটাক বিভাগীয় তদন্ত। সুকন্যায় প্রথমে সম্পত্তি ক্রয় করে পিতৃর নামত, পরবর্তী সময় সেই সম্পত্তি দেউতাকর উপহার হিসাবে নিজের নামত করে লয় সুকন্যায়। পাসপোর্ট সন্দর্ভত ব্যুরো অব ইমিগ্রেশন পত্র প্রেরণ করেছে সিএম ভিজিলেন্সে, বর্তমান গুয়াহাটি এরি অন্য ঠাইল যাব নয় সুকন্যা। আর এনেক এতিয়া সুকন্যাক জেরা চলি আছে, দুটাক তদন্ত অব্যাহত আছে সুকন্যাক কলঙ্কিত এডিসি সুকন্যা বরার বহু কুকান্ড পোহরলে আহিছে। সম্পত্তির লোভত মাতৃক সুকন্যায় মানসিক রোগী সজাইছিল, ভাতৃক ঘরের পর উলিয়াই দিছিল। আর ইয়ারে সত্যি সামরিছো গাঁও শহর জেলার খবর। নমস্কার। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল।